here praying that this night's gonna last. You got it all on tap. I'm loving your vibe, always have your back. We like all the same tracks. Listen all night in the sheets all black. Finally, মই এটা হেবলু ডালুয়াগ্রি ওয়াগ্রো লেক সাউ বহুত ধুনিয়া আপনা লগে চাই ভাল লাগলে আর সাবস্ক্রাইব আর লাইক কই দিব। এই ডালুয়াগ্রি লেক টু টুরার পুরা 12 কিলোমিটার আহিলে সপট রাস্তার বাও ফিলে দি হুমাই গলে একটা রাস্তা আছে এখানে দি আহিলে এইটু ডালুয়াগ্রি ওয়াগ্রো লেক খন পাই যাব আপনি বহুত ধুনিয়া লেক খন সাপ। এতিয়াও মানুষগুলো আহা নাই খালি আছে, আমি সোনকালে চাই যাও পিছত মানুষবিলাক আহিব চাব নোৱাৰিম ভালকে। ধুনিয়া ঠাইখিনি, বাও বহুত ধুনীয়া চক, ইমান ধুনীয়া কি কি বস্তু লগাই ৰাখিছে এইবিলাক, মানুহবিলাক খোজকাঢ়িব পাৰি ফেলেদি, তাৰমানে বহুত ধুনীয়াকৈ যায় ফেলেদি মানুহবিলাক। তো এতিয়া বনাই আছে, তো ষ্টাৰ্ট হোৱা নাই এতিয়াও ভালকে, তো যেতিয়া বনানি ৰেডি হৈ যাব তেতিয়া মানুহ বহুত আহি যাব ইয়াত চাবলৈ। চাওক জেগাটো বহুত ভাল, ধুনীয়া ঠাই, নাও বহুত আছে, বোট বহুত আছে, বোট 6-7 বোট আছে ইয়াতে। চাওক বহুত ধুনীয়া কৰি বনাইছে পাহৰটো। অঁ আৰু এইফালেদি যাব পাৰে, জাল দিও যাব পাৰে মানুহবিলাক, এইফালে এই পাৰত যাব পাৰে, বহুত ধুনীয়া, মই দেখাই আছো জালেদি এই পাৰত যায় মানুহবিলাক। চাওক এইফালেদি এনেকুৱা কৰি যায়, বহুত ধুনীয়া লেকখন, বহুত ডাঙৰ লেকটো। মই আপোনালোকক এইবিলাক উঠি দেখাম, চাওক এইবিলাকত এইবিলাক উঠি দেখাম, আৰু ভিডিঅ'টো ভাল লাগিলে সাবস্ক্রাইব আর লাইক করে দিব। I'm falling fast, sitting here praying that this night's gonna last. You got it all on tap, I'm loving your vibe, always have your back. We like all the same tracks, listen all night in the sheets all black. Said I'm falling fast, don't remember life before you, that's fact. I feel good, you look great, I like you, I can't wait. A first time, a first date, you're so fine, I'm so late. You sip wine, I drink straight, don't waste time, to my place, I feel my... চাওক এইটো ৰুচি দিয়ে এনেকৈ কৰি যাব লাগে, চাওক মই দেখাই আছোঁ, মই যাই চাম একবাৰ এনেকুৱা লাগে, এইটো ৰুচিটো দি এইটো দি যাম, এই পনত যাম, এনেকৈ যাব আছে বহুত কেইটা আছে। Falling fast, sitting here praying that this night's gonna last. You got it all on tap, I'm loving your vibe, always have your back. We like all the same tracks, listen all night in the sheets all black. Said I'm falling fast, don't remember life before you, that's fact. I feel good, you look great, I like you, I can't wait. A first time, a first date, you're so fine, I'm so late. একচুৱেলি জিপলাইনত উঠিলে এনেকুৱা কৰি উঠিব নাপায়, জোতা হেলমেট এনেকুৱা লৈহে উঠিব পাৰে, বহুত ৰিস্ক হয়। চাওক মই দেখাই আছোঁ, এই চাওক জোতা হেলমেট আৰু কমৰত ৰুচি বান্ধিব লাগে, কমৰত ৰুচি আৰু তাঁৰত এটা ৰুচি এনেকৈ বান্ধিহে জিপলাইনত উঠিব লাগে, নহ'লে বহুত ৰিস্ক হয়। চাওক এনেকৈ কমৰত ৰুচি বান্ধিছে আৰু তাঁৰত এটা, এইটো পিছলি গ'লেও আৰু নপৰে আৰু মাটিত, উমলি থাকিব আৰু এনেকুৱা, সেইকাৰণে এনেকুৱা কৰি কোন কেতিয়াও ভুল নকৰিব। মই ভুল কৰিছোঁ, মই ট্ৰাই কৰি চাইছোঁ আৰু কিন্তু মই আৰু কেতিয়াও এনেকুৱা ভুল কাম নকৰোঁ, বহুত ৰিস্ক হয়, মই বহুত ভয় লাগিছে মোক তাতে উঠাতে, বহি বিভিন্ন ধৰণৰ বহুত আছে জিপলাইন, বহু ধৰণৰ জিপলাইন আছে, ভয় লাগি যায় এনেকুৱা পিছলি পিছলি যায় না, ইফালে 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 যায় ভয় লাগে। গাৰো হিলছত বহুতো ধুনীয়া ধুনীয়া এনেকুৱা লেক আছে, ৱাটাৰফল আছে, তো আপোনালোকক দেখুৱাই থাকিম। তো আপোনালোকে মোৰ চেনেলত যদি নতুনকৈ আহে তেনেহ'লে ছাবস্ক্ৰাইব আৰু লাইক কৰি দিব, মই এনেদৰে আপোনালোকক নেদেখা নজনা ঠাইবিলাক দেখুৱাই থাকিম। আৰু ইয়াতে জংলী ফুল বহুত ধুনীয়াকৈ আছে, ইয়াত মই দেখুৱাইছোঁ আপোনালোক চাওক, আৰু লেকখন চাওক কিমান ধুনীয়া, বহুত ধুনীয়া লেক, ইয়াত আহি অবাক খাই গৈছোঁ ইমান ধুনীয়া লেক। এই জায়গাখনৰ নাম হ'ল ডালুয়াগ্রি আৰু এই লেকখনৰ নাম হ'ল ৱাক্রো লেক। চাওক ৱাক্রো লেকখন বহুত ধুনীয়া। আৰু ইয়াতে ট্ৰেডিশ্যনেল ঘৰো আছে, আপুনি বহি ধুনীয়া কৰি চাই থাকিব পাৰে, মই দেখুৱাই চাওক এইটো হয় ট্ৰেডিশ্যনেল ঘৰ, বহুত ধুনীয়াকৈ আছে।
এই ট্ৰেডিশনেল ৰুমত বহি আপোনালোকে চাই থাকিব পাৰে। বহুত ধুনীয়া এখন, বহুত ধুনীয়া লাগে ইয়াত বহি। আৰু বতাহ ধুনীয়া ধুনীয়া বতাহ আহে, ইয়াতে চাই থাকক আৰামছে। লেকটো মানুহবিলাক খেলি আছে বাছ এনেকুৱা কৰি, বহুত ধুনীয়া লাগে এইটো ট্ৰেডিশনেল ৰুমত বহি। আৰু এইবিলাক হ'ল লেকৰ বোট, চাওক বহুত কেইটা বোট আছে, বহুত ধুনীয়া ঠাইখন চাওক না। ইফালে ইফালে চাওক, দূৰৰ পৰা চালে ইমান ধুনীয়া লাগে, মই দূৰৰ পৰা দেখা নাই না, ওচৰৰ ওচৰে দেখাইছোঁ খালি, বহুত ধুনীয়া। ডালুৱাগাৰী লেক যোৱা ৰাস্তা হে এনেকুৱাকৈ ৰাস্তাৰা, কাঁচা ৰাস্তা কিন্তু ভাল আছে, কাঁচা ৰাস্তা লওক। চাৰিওফালে একদম গ্ৰীণ, বহুত গছ গছনিৰে ভৰা, ভাল লাগে। ইদানি আৰু হাতীও বেৰা এই ৰাস্তা দিয়ে, তো হাতীগুলা হাগি থৈছে, মই হাতীৰ গুটো দেখাইছোঁ আপোনালোকক। এইয়া বনৰীয়া হাতীৰ গু, বাপৰে বাপ। বন্ধুসকল, ভিডিঅ'টো কেনেকুৱা লাগিলে? ভাল লাগিলে ছাবস্ক্রাইব আর লাইক করে দিব। আজির ভিডিও ইমানে, জয় হিন্দ, জয় ভারত।